কাৰ্ডটো এই পুৰাণ শৰ্মাই কাঢ়ি লৈ ললে লৈ ললে এতিয়া বিচাৰি থাকিলে কয় যে কাৰ্ডটো পইচা এহেজাৰ দিলেহে আমি কাৰ্ডটো ঘূৰাই দিম ঘূৰাই দিম বুলি গৈ পিনি আমাৰ এই শাহু মা ভাগৰ চাউল 5 কেজিহে দিয়ে বাকী আমাৰ 10টা মানুহৰ চাউল নাপাওঁ নাপাই পিনি ক'লে মানে তেওঁ কয় কি সেই বুলি কয় চাউলটো আমি দিব মই কেনেকৈ দিম তহঁতি 5,000 দে তেতিয়াহে আমি কাৰ্ডটো দিম তেনেকৈ বুলি কোৱা বিনিময়ত আমি বাদ দিওঁ আৰু বাদ দি মানে আমাৰ চলিবলৈ দিগদাৰ হ'লেও আমি কিনি খাইতো জীয়াই আছোঁ জীয়াই থকা বিনিময়ত সেইকাৰণে আমি ইমানখিনি এটা মানে আশা ভৰসা নকৰোঁ নকৰিলে হ'লেও তথাপিতো আজি এতিয়া আপোনালোকৰ আগত ক'বলৈ বাধ্য হৈছোঁ যে আমাক 5 কেজিয়ে হওক বা 10 কেজিয়ে হওক তো আমাৰ চৰকাৰ ঘৰ দিয়া আমাক লাগে নহয় এতিয়া খাই জীয়াই থাকিবলৈ আগতে 35 কেজি পাইছিলে এতিয়া অকল 5 কেজিহে পায় বাকী চাউলটো তেওঁ নিদিয়ে চাউলটো কাৰ্ডটো এতিয়া পুৰাণ শৰ্মাৰ বিধে আছে খুজিলে তেওঁ কয় যে এই 5,000 দিব লাগিব তেতিয়াহে চাউলৰ কাৰ্ডটো দিম বুলি কয় চলিছে মানে আমাৰ দিন হাজিৰা কৰা মানে দিন হাজিৰা কৰি মেলি যেনে তেনে চলি এই জীৱিকা নিৰ্বাহ কৰি আছো আৰু আমাৰ চৰকাৰী ঘৰ নাই পোৱা চৰকাৰী ঘৰ নাই পোৱা এতিয়া আমাৰ চৰকাৰী ঘৰ এটা লাগেতো ভগা জুপুৰিতে কোনোমতে জীয়াই থকা লিখিয়াহে হৈছে আৰু 5 বছৰ হ'ল পুৰাণ শৰ্মাৰ বহীটো কাঢ়ি লৈ গ'ল 5,000 দিলে বহীটো দিম বুলি কয় পইচা নাই দিয়া নাইকিয়া মানুহ আমি ক'ব দিম পইচা কাৰণ 35 কেজি পাইছিলে 5 কেজি পাওঁ মই বেয়াকে কম দিয়ে সেইকাৰণে 5 কেজি চাউলৰ বহীটো দিলেহি।